नमस्कार बंधुसकल ए भिडिओटोर जरिए आपोनालोकक जानाबोलै चेष्टा करिम जे अहोमत प्राइवेट कम्पानीर केतुमान वेकेन्सीर पोस्ट बर्तमान खाली होइसे आरो आपोनालोके जदि एटा जॉब बिचारी आसे तेतिया होले ए वेकेन्सी समूहत आपोनालोके आवेदन करिबो पारिबो केनेकुवा धरणर वेकेन्सी होबो केनेकै आवेदन करिबो आरो इयार पेमेन्ट केनेकुवा धरणर होबो आरो ए वेकेन्सी समूहर काम केनेकुवा होबो खबिखिखिनि आपोनालोके ए भिडिओटोर जरिए जानिबो पारिबो पुनप्रथमे आपोनालोकक जनाय थौ जे ए जिखिनि वेकेन्सी ए वेकेन्सीखिनि होइसे एटा कुरियर सर्विसर डेलिवरी बॉय जदि आपोनालोके कुरियर सर्विसर डेलिवरी बॉयर जॉब जदि কৰিবো বিচাৰে তেনেহলে আপোনালোকে আবেদন কৰিব পাৰিব এই ভেকেন্সিখিনি অসমৰ কেইখনমান জিলাৰে ওলাইছে আৰু সেই জিলাকেইখনৰ নাম উল্লেখ কৰিব বিচাৰিছো ভালদৰে আপোনালোকে চাই লওক পোনপ্ৰথমে আহিছে মঙলদৈ জিলা তাৰপিছত নগাঁও জিলা যোৰহাট জিলা তিনিচুকীয়া জিলা শিৱসাগৰ জিলা ডিব্ৰুগড় জিলা আৰু গুৱাহাটী আপোনালোকে এইকেইখন জিলাতহে আপোনালোকে এই ভেকেন্সিখিনিৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই ভেকেন্সিখিনিৰ কাৰণে মাহিলী দৰমহা আপোনালোকক কিমান দিব এনেকুৱা কোনো ধৰণৰ কথা উল্লেখ কৰা নাই যদিও আপোনালোকে ইয়াত যিমান ভালদৰে কাম কৰিব সিমান ভালদৰে আপোনালোকৰ ইনকাম কৰিব পাৰিব কেনেকৈ যে আপোনালোকে এটা অৰ্ডাৰ যদি শিপ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকক 15 টকাৰ পৰা 16 টকা কমিশ্যন দিয়া অৰ্থাৎ দিনটোত যদি আপোনালোকে 50টাৰ পৰা 60টা অৰ্ডাৰ আপোনালোকে ডেলিভাৰ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ পেমেণ্ট নিশ্চয় 20,000ৰ পৰা 25,000 টকাৰ ভিতৰত হ'ব সো আপোনালোকে যিমান ভালদৰে কাম কৰিব সিমান ভালদৰে আপোনালোকে ইনকাম কৰিব পাৰিব এই ভেকেন্সিসমূহৰ জৰিয়তে আৰু ইয়াৰ লগতে আপোনালোকক জনাই থওঁ যে এই ভেকেন্সিখিনি আবেদন কৰাৰ আগতে আপোনালোকক কেইটামান বস্তুৰ প্ৰয়োজন হ'ব অৰ্থাৎ আপোনালোকৰ নিজাববীয়াকৈ এখন বাইক বা স্কুটিৰ প্ৰয়োজন হ'ব লগতে আপোনালোকৰ আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক আৰু এই ভেকেন্সিখিনিৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰক লিংকটোত ক্লিক কৰাৰ আগলৈকে এনেকুৱা এখন ফৰ্ম ওপেন হ'ব ঠিক আছে এই ফৰ্মখন ওপেন হ'ব আৰু ইয়াৰ আপোনালোকৰ ভেকেন্সিখিনিৰ ডিটেইলছখিনি সবিশেষভাৱে দি থোৱা আছে ভালদৰে আপোনালোকে চাই ল'ব পাৰিব ফৰ্মখন ওপেন কৰাৰ পিছত আপোনালোকে দেখিছে কেণ্ডিডেট নেম আপোনালোকৰ নিজৰ নেমটো অৰ্থাৎ কেণ্ডিডেট নেমটো আপোনালোকে টাইপ কৰিব মই এক্সাম্পল হিচাপে মই দেখাই দিছোঁ কেণ্ডিডেট নেমটো ফিল আপ কৰাৰ পিছত আপোনালোকে তলত দেখিব কণ্টেক্ট নাম্বাৰ আপোনালোকৰ নিজৰ কণ্টেক্ট নাম্বাৰটো ইয়াত দি দিব যাতে আপোনালোকক অফিচৰ পৰা ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নম্বৰটো দিয়াৰ পিছত আপোনালোকে তললৈ আহিব আৰু ইয়াত দেখিছে আপোনালোকে ডু ইউ হেভ ইয়ৰ অ'ন বাইক আপোনাৰ যদি এখন নিজাববীয়াকৈ বাইক আছে য়েছ দিব আৰু যদি নাই আপোনালোকে ন দিব ঠিক আছে য়েছ কৰি দিব বা নাথাকিলে ন দিব লগতে আপোনালোকৰ লোকেশ্যনটো ইয়াত টাইপ কৰিব আপোনালোকে কোনখন জিলাৰ হয় ইয়াত লিখিবলৈ নাপাহৰিব আপোনালোকৰ এড্ৰেছটো ইয়াত লিখি দিব ঠিক আছে মই নিজৰ জিলাখনৰ নাম লিখি দিছোঁ লিখি দিয়াৰ পিছত আপোনালোকে তলত থকা যিটো ইয়াত ছাবমিট বুটন আছে এই ছাবমিট বুটনটোত ক্লিক কৰি দিব ঠিক আছে আর ফর্মখন সাবমিট করে দিয়ার লগালগে এনেকুৱা এটা পেজ আহিব ইয়াত আপোনালোকে দেখিছে ইয়োর রেসপন্ড হেজ বিন রেকর্ডেড আপোনালোকৰ ফর্মখন বর্তমান সাবমিট হৈছে আৰু যদি আপোনালোকক এটা জবৰ প্ৰয়োজন আছে আৰু যদি আপুনি কুৰিয়াৰ সার্ভিসৰ জৰিয়তে ডেলিভাৰী বয়ৰ কাম কৰিম বুলি ভাবি আছে তেতিয়াহলে এতিয়াই আপোনালোকে ভিডিঅটোৰ ডেসক্রিপশনত থকা লিংকটোত ক্লিক কৰি ফর্মখন সাবমিট কৰক আৰু ফর্মখন সাবমিট হোৱাৰ পিছত ভেৰিফাই কৰি আপোনালোকৰ লগত অফিচৰ পৰা অৰ্থাৎ কুৰিয়াৰ সার্ভিসৰ অফিচৰ পৰা আপোনালোকৰ লগত ডাইৰেক্ট যোগাযোগ কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে তেতিয়াই ভালদৰে সবিশেষখিনি জানিব পাৰিব ভিডিঅটোৰ জৰিয়তে আপোনালোকক এইখিনি জনাবলৈ চেষ্টা কৰিলোঁ ভাল পালে যদি লাইক এটা কৰি দিয়ক শ্বেয়াৰ কৰি দিয়ক লগতে এনেকুৱা ধৰণৰ বিভিন্ন ভিডিওর নোটিফিকেশন সমূহ পাই থাকিবার কারণে চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি প্রেস করে লোক বলে আশা থাকিল ঠিক আছে আকো একটা বেলেগ ভিডিওর সহ লগ পাওয়ার আশায় জয় অসম।